অবৈধ বাংলাদেশীৰ বিতৰণক লৈ নিষ্ক্ৰিয় কেন্দ্ৰ। অনুপ্ৰৱেশৰ কথা নাজানে বাংলাদেশ চৰকাৰে। কেন্দ্ৰীয় চৰকাৰে কাহানিও জনোৱা নাই বাংলাদেশক। গুৱাহাটীৰ বাংলাদেশ হাইকমিশ্যনৰ কাৰ্যালয়ত অনুষ্ঠিত হোৱা এক অনুষ্ঠানত এই মন্তব্য সহকাৰী উচ্চ আয়ুক্ত কাজী মুন্তাছিৰ মুৰছাদৰ। If there is any situation that Indian government tell us that, okay, this many X number of people we have detected as Bangladeshis, so the process, the regular process I have shared many times, the regular process is to, we have to verify their nationality, and if we find them and that they are Bangladeshis, then the next course of action will be taken. আনহাতে বাংলাদেশৰ সহকাৰী উচ্চ আয়ুক্তগৰাকীৰ মন্তব্য, ভাৰত চৰকাৰে কোনো বিদেশী নাগৰিকৰ বিষয়ে অৱগত কৰিলে বাংলাদেশ চৰকাৰে বিষয়টো গভীৰভাৱে পৰ্যবেক্ষণ কৰিব। I'm here for the last 1 year and there is no official communication to me that this number of Bangladeshis have intruded or infiltrated in Assam. বিভিন্ন নথিপত্ৰ খেলিমেলিৰ সংক্ৰান্তত অসমত গ্ৰেপ্তাৰ হোৱা 152জন বাংলাদেশী নাগৰিকক শীঘ্ৰেই বাংলাদেশলৈ প্ৰেৰণ কৰিব ভাৰত চৰকাৰে। আগন্তুক দুসপ্তাহৰ ভিতৰত বাংলাদেশলৈ প্ৰেৰণ কৰা হ'ব 51জন কয়দীক। বৰ্তমান তেজপুৰ, ডিব্ৰুগড়, কোকৰাঝাৰ আৰু শিলচৰ কাৰাগাৰত কাৰাবাস খাটি আছে এই কয়দীকেইজনে। Thinking they are Bangladeshi and they are willing to go to Bangladesh. So আমি এরকম 152জন লোককে ইন্টারভিউ করেছি 4টা জেলে, শিলচর জেল, গোয়ালপাড়া জেল, তেজপুর জেল আর একটা হচ্ছে কোকরাঝারে। মঙ্গলবারে মহানগরীর বাংলাদেশ হাই কমিশনের কার্যালয়ত অনুষ্ঠিত করে মুজিবনগর দিবস। শেখ মুজিবুর রহমানের স্মৃতিত আয়োজন করা এই অনুষ্ঠানত হাই কমিশনের কাজী মুন্তাছিৰ মুৰছাদ, সমাজ সেবক সমন ভারতী আর অধ্যয়নরত বাংলাদেশের ছাত্র ছাত্রী সকল উপস্থিত থাকে। কেমেরা পার্সন সঞ্জয় বরার সহযোগত আকাশ হাজরিকা, নিউজ 18, নর্থ ইস্ট।